मगध निपति नामोर जरा खंध जगत पीरी दुबाहुत अजुत विक्रम बक्षत हत पराक्रम मगधर गौरवमय खब पारू मैं सृष्टिर घृणित निंदनीय देव समाजर मगध निपतिमय तथापि मैं सत्तर भावे कारण মহারাজ তব পরাক্রমে গৌরবে মগধ রাজ্য আর সেনাপতি মহারাজ শান্তিরে আছেনে মোর মগধ প্রজাগণ নে কোনোবাই মগধৰ প্ৰতি লুলুপ দৃষ্টি প্ৰদানী কৰিছে নেকি মৰণ যজ্ঞৰ মহারাজ ভোলানাথর কৃপদৃষ্টিতে অবাস্তবিত কথা স্বপ্ন তো নহয় সম্ভবে আৰু কাৰো মোৰ খানাই যে নেতৃত্ব সিংহৰ সুখৰ শয়নতি আনিব ব্যাঘতি বিপৰীতে জাগ্ৰত সিংহৰ গৰ্জনত সৃষ্টি হব ধ্বংস যজ্ঞ লাগিব খলকনি শত্ৰুৰ ওপৰত আৰম্ভ হব মৰণৰ তাণ্ডৱ শত্ৰুৰ ৰক্ত মাংসৰে আয়োজনে কৰা হব মহা ভোজৰ
বনা ধন্য সেনাপতি তোমাক মই শতবাৰ কৰিছো প্ৰশংসা বনা বনা বেখন্তেক কৰোগৈ বিশ্বাস বলক মহারাজ